ছাত্ৰ ছাত্ৰীসকল টুৱেলভ পইণ্ট টু অনুশীলনী কুৱেশ্যন নম্বৰ ছিক্সৰ পৰা কুৱেশ্যন নম্বৰ নাইনলৈকে তোমালোকৰ এই ভিডিঅ'টো তোমালোকৰ মই সমাধান আগবঢ়াম তোমালোকে যদি কুৱেশ্যনবিলাক আগৰ ওৱানৰ পৰা ফাইভলৈ চাই লোৱা নাই তেনেহ'লে ওপৰত থকা আই বুটামটো টিপি তোমালোকে আগৰ কুৱেশ্যনখিনি চাই ল'ব পাৰিবা এতিয়া মই প্ৰশ্নমালা আৰম্ভ কৰোঁ কুৱেশ্যন ছিক্সটো পঢ়িছোঁ পোন্ধৰ চেণ্টিমিটাৰ ব্যাসাৰৰ বৃত্তৰ এডাল জীয়াই কেন্দ্ৰত ষাঠি ডিগ্ৰী কণ কৰে বিত্তটো অনুৰূপ গৌন আৰু মুখ্য বৃত্তখনৰ ওপৰত কালি নিৰ্ণয় কৰিব লাগে তোমালোকৰ এই কুৱেশ্যনটো কুৱেশ্যন নম্বৰ ফাইভৰ লগত অলপ মিল আছে তোমালোকে প্ৰথমতে চোৱা মই বৃত্ত এটা আঁকি ল'লোঁ বৃত্ততটো তোমালোকৰ ব্যাসাধ কিমান দি আছে পোন্ধৰ চেণ্টিমিটাৰ পোন্ধৰ চেণ্টিমিটাৰ আৰু কেন্দ্ৰত উৎপন্ন কৰা কোনটো কিমান ডিগ্ৰী আছে ষাঠি ডিগ্ৰী গতিকে তোমালোকে আঢ়ান আৰু ঠিটামান তোমালোকে লিখি ল'লা লোৱাৰ পিছত এতিয়া তোমালোকে এই খণ্ডটোৰ মান উলিয়াব লাগে আৰু লগতে এই খণ্ডটোৰ পাতে এই বাকী মুখ্য বৃত্ত খণ্ডটো কালি উলিয়াব লাগে তোমালোকে জানা এই খণ্ডটো কালি উলিয়াব লাগে কি কৰিব লাগে এই বৃত্তকলাৰ সম্পূৰ্ণ অ' এ পি বি কালি উলিয়াই লৈ পেলাই তাৰপৰা ত্ৰিভুজৰ কালিটো বাদ দিলে এইটো ওলাব গতিকে তোমালোকে সেই কামটো ইয়াত কৰিব লাগিব এতিয়া বৃত্তকলাৰ কালি আমি উলিয়াই লওঁ থিতাবাই থ্ৰী ছিক্সটি পায়াৰ স্কুৱে মান তোমালোকে বঢ়াই দিলা থিতাৰমান ষাঠি থ্ৰী ছিক্সটি আছেই আৰু প্ৰায়মান তোমালোকে থ্ৰী পইণ্ট ওৱান ফ'ৰ বঢ়াব লাগিব আৰু আৰ মান হ'ল ফিফটিন ফিফটিন স্কুৱেৰ হ'ব তোমালোকে ষাঠি আৰু থ্ৰী ছিক্সটি কটাকটি কৰিলে পালাবা ছিক্স আৰু থ্ৰী পইণ্ট ওৱান ফ'ৰ আৰু ফিফটিন স্কুৱেৰ মানে পোন্ধৰং পোন্ধৰং দুশ পঁচিছ এতিয়া থ্ৰী পইণ্ট ওৱান ফ'ৰ আৰু টু টুৱেণ্টি ফাইভ পূৰণ কৰিলোঁ পূৰণ কৰি কিমান পালোঁ ছেভেন জিৰ' ছিক্স পইণ্ট ফাইভ জিৰ' আৰু হৰত আমাৰ ছয় আছে আৰু ছয়ৰে আমি হৰণ কৰাৰ পিছত কি পালোঁ ওৱান ওৱান ছেভেন পইণ্ট ছেভেন ফাইভ তোমালোকক মই থ্ৰী পইণ্ট ওৱান ফ'ৰ তাৰমানে তিনিশ চৈধ্য বুলিয়ে পাতিছোঁ দশমিক বিন্দুটো এৰাইশ দিছোঁ শেষত আমি পাতি দিমগৈ আৰু দুশ পইচা পূৰণফলটো কাষত দেখাই দিছোঁ আৰু লগতে হৰণ কৰি পেলাই আমি যে ওৱান ওৱান ছেভেন পইণ্ট ছেভেন ফাইভ পাইছোঁ তোমালোকক দেখাই দিছোঁ এতিয়া মই পিছৰখিনিৰ ওপৰত কৰি আছোঁ আমি ত্ৰিভুজটোৰ কালি উলিয়াই লওঁ ট্ৰিভুজটো হ'ল আমাৰ অ' এ বি অ' এ বি ট্ৰিভুজটোৰ আমাৰ তোমালোকৰ এই কোনটো ষাঠি ডিগ্ৰী আছে লিখি লৈছোঁ তোমালোকে চোৱা অ' এডালৰ লগত অ' বিডাল সমান অ' এই কোণটো অ' বি যাৰ দুটা বাহু সমান সেই সমান বাহু দুটাৰ বিপৰীত কোন দুটা সমান তোমালোকে ক্লাছ নাইনত পাই আহিছা তে এই দুটাকোন সমান গতিকে ত্ৰিভুজৰ তিনি কোনো সমষ্টি এশ আশী ডিগ্ৰী তাৰে ষাঠি ডিগ্ৰী ইতিমধ্যে পালোঁ ষাঠি ডিগ্ৰী পোৱাৰ পিছত আমাৰ কি থাকিব এশ আশী পা ষাঠি বাদ দিলে এশ বিছ থাকিব এশ বিছৰে এই দুটাকোন সমান গতিকে গাই পিটি কিমান পৰিব ষাঠি ডিগ্ৰীকৈ পৰিব তোঠি ডিগ্ৰী যেতিয়া পাই গ'লোঁ ত্ৰিভুজ অ' এ বি কি হ'ব সমবাহু আৰু সমবাহু ত্ৰিভোজৰ কালিৰ ফৰ্মুলাটো কি আছিলে বা সূত্ৰটো কি আছিলে ৰুট থ্ৰী বাই ফ'ৰ ছাইড স্কুৱেৰ মানে বাহু স্কুৱেৰ এতিয়া বাহু কিমান আছিলে এতিয়া তোমালোকৰ পোন্ধৰ এতিয়া পোন্ধৰ পোন্ধৰ দুশ পঁচিছ আৰু ৰুট থ্ৰী তোমালোকৰ ওৱান পইণ্ট ছেভেন থ্ৰী পাতিবলৈ কৈছিলে এতিয়া ওৱান পইণ্ট ছেভেন থ্ৰী আৰু টু টুৱেণ্টি ফাইভ পূৰণ কৰিলোঁ পূৰণ কৰি কি পালোঁ থ্ৰী এইট নাইন পইণ্ট টু ফাইভ আৰু হৰত আমাৰ চাৰি আছে আৰু চাৰিয়ে হৰণ কৰি দিয়াৰ পিছত তোমালোকৰ হৰণটো কিমান পাবাগে ফলটো নাইণ্টি ছেভেন পইণ্ট থ্ৰী ওৱান টু ফাইভ গতিকে আমি কি পালোঁ এতিয়া এই সমবাহ টিভুজটোৰ কালি পালোঁ আমি গোটেই অংশটোৰ কালি ইতিমধ্যে উলিয়াই থৈছিলোঁ গোটেই অংশটোৰ কালি কিমান তোমালোকৰ এইটো ওৱান ওৱান চেভেন পইণ্ট ছেভেন ফাইভ তাৰপৰা ট্ৰিভুজটো বাদ দি দিওঁ ট্ৰিভুজটো বাদ দিলে আমাৰ এইকণৰ জোখলাব আমাৰ সেইকণকে বিচাৰিছিলে এতিয়া বিয়োগ কৰি দিয়াৰ পিছত আমি কি পালোঁ টুৱেণ্টি পইণ্ট ফ'ৰ থ্ৰী ছেভেন ফাইভ চেভেন ফাইভ এইটো তোমালোকৰ ইমান চেণ্টিমিটাৰছকৈ হ'ল আৰু মই বিয়োগটো কাষত তোমালোকৰ কৰি দেখাই দিছোঁ কাৰণ তোমালোকৰ কি আছে এশ সোতৰ দশমিক সাত পাঁচ তোমালোকৰ এই জেগাখন খালী আছিলে এই খালী জেগাখন শূন্য দি পূৰাই ল'ব লাগিব আৰু তাৰপিছত বিয়োগ কৰিব লাগিব তেতিয়া তোমালোকে উত্তৰটো পাবা আমি এতিয়া শেষৰ অংশটো কৰি দিছোঁ আমি এতিয়া কি উলিয়াব লাগিব যে মুখ্য বৃত্ত খণ্ড তোমালোকে চোৱা এই অংশটো তোমালোকৰ কালি ইতিমধ্যে পালা এই অংশৰ কালি আমি কি কৰিছিলোঁ এইডোখৰ আমি গোটেই বৃত্ত কলাটোৰ পৰা ত্ৰিভোজটো বাদ দি পেলাই এইডোখৰৰ কালি ইতিমধ্যে উলিয়াই থৈছোঁ এই এতিয়া আমি এই গোটেই এই বাকী অংশ লাগে এই অংশৰ সেইডোখৰ নাম কি মুখ্য বৃত্তখণ্ডৰ কালি এতিয়া মুখ্য বৃত্তখণ্ডৰ কালি উলিয়াবলৈ কোৱা তোমালোকে গোটেই বৃত্তটোৰ কালি উলিয়াই ল'বা গতিকে গোটেই সম্পূৰ্ণ বৃত্তটোৰ কালি সূত্ৰটো তোমালোকে জানা পায় আৰ স্কুৱেৰ পায় মানে ইয়াত তিনি দশমিক এক চাৰি বঢ়াবলৈ কৈছে আৰু আঢ়মান পোন্ধৰ ফিফটিন স্কুৱেৰ ফিফটিন ফিফটিন কিমান হ'ব টু টুৱেণ্টি ফাইভ তাৰপিছত তোমালোকৰ কি ক'ব লাগিব থ্ৰী পইণ্ট ওৱান ফ'ৰ লগত টু টু ফাইভ পূৰণ কৰাৰ পিছত তোমালোকৰ ল'ব ছেভেন জিৰ' ছিক্স পইণ্ট ফাইভ জিৰ' তোমালোকে পূৰণবিলাক কৰি ল'বা তাৰপিছত হ'ল কি এতিয়া আমি এই গোটেই বৃত্তটোৰ কালিটো পাই গ'লোঁ গোটেই বৃত্তটোৰ কালিৰ পৰা যদি এইকণ মানে মাইনাছ কৰি দিওঁ মানে বিয়োগ কৰি দিওঁ গতিকে বাকী অংশৰ পাবা গতিকে তোমালোকে বিয়োগ কৰি দিলোঁ বিয়োগ কৰি তোমালোকে বিয়োগটো কৰি ল'বা বিয়োগ কৰাৰ পিছত তোমালোকে ইমানটো পাবা এইটোৱে হ'ল তোমালোকৰ মুখ্য বৃত্ত অংশৰ কালি এতিয়া আমি কুৱেশ্যন নম্বৰ ছেভেনলৈ আগবাঢ়োঁ প্ৰশ্ন নম্বৰ সাতটো মই পঢ়িছোঁ টুৱেলভ চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তৰ এডাল জীয়াই কেন্দ্ৰত এশ বিছ ডিগ্ৰী কোন কৰে বৃত্তটো অনুৰূপ বৃত্ত খণ্ডটোৰ কালি নিৰ্ণয় কৰা তোমালোকৰ এইটো কুৱেশ্যন নম্বৰ ছিক্সৰ লগত আকৌ একেই তোমালোকৰ এইবাৰ মাত্ৰ কেন্দ্ৰস্থগনটো তোমালোকৰ সলনি হৈছে বৃত্ত এটা তোমালোকে আঁকি ল'বা তাৰপিছত এই কেন্দ্ৰস্থগনটো কিমান হ'ব বুলি কৈছোঁ এশ বিছ ডিগ্ৰী হ'ব এইটো এশ বিছ ডিগ্ৰী গতিকে থিতা তোমালোকে পাই গ'লা আৰু ব্যাসাৰ্ধ বাৰ পাই গ'লা এতিয়া বৃত্তকলাৰ কালিটো তোমালোকে উলিয়াই ল'লা বৃত্তকলাৰ কালি বুলি কওঁতে তোমালোকৰ এই গোটেই অংশটোৰ কালি উলিয়া উলিয়ালা এই গোটেই অংশটোৰ কালি উলিওৱাৰ পিছত তোমালোকৰ বৃত্ত খণ্ড লাগে বৃত্ত খণ্ড বুলি কওঁতে তোমালোকৰ এইটো খণ্ড লাগিব এতিয়া এইটো খণ্ড কালি উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব গোটেই বৃত্ত কলাটোৰ কালিৰ পৰা ত্ৰিভুজৰ কালিটো বাদ দিব লাগিব গতিকে আমি বৃত্ত কলাৰ কালি কিমান পালোঁ ইয়াক মানখিনি বঢ়াই দিলোঁ আৰু মানখিনি বঢ়াই দিয়াৰ পিছত তোমালোকৰ কটা কটি গ'লোঁ তিনি এশ আঠচল্লিছ বাৰ আঠচল্লিছ আৰু তিনি দশমিক এক চাৰিপন্নগুৰি কিমান বল এশ পঞ্চাছ দশমিক সাত দুই চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া আমাৰ কথা হ'ল কি যে আমি ত্ৰিভুজটোৰ কালি বাদ দিব লাগিব এই গোটেই বিত্ত কলাটোৰ কালিৰ পৰা এতিয়া ট্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিবলৈ হ'লে এইটোত অকণমান তোমালোকে অসুবিধা এটা আছে আগত তোমালোকৰ ষাঠি ডিগ্ৰী আছিলে কাৰণে ত্ৰিভটো সমবাহু বনাই ল'ব পাৰিছিলে এতিয়া কোনটো কিমান আমাৰ এশ বিছ ডিগ্ৰী এশ বিছ ডিগ্ৰী হোৱাৰ কাৰণে এইটো সমবাহু নবনিব কেলৈ নবনিব এশ আশী বা এশ বিছকে ষাঠি থাকিব এইটো ত্ৰিছ ত্ৰিছ হ'ব গতিকে কোনকেইটা বেলেগ বেলেগ হ'ল সেইকাৰণে আমি এটা বেলেগ উপায় উলিয়াম যিটোৰ দ্বাৰা তোমালোকে ত্ৰিভুজৰ কালিটো উলিয়াবলৈ সক্ষম হ'বা এতিয়া তোমালোকৰ এই বাকী চোৱা উলিয়া এ অ' বি ট্ৰিভুজৰ কালি উলিয়াবৰ কাৰণে আমি এডাল কি ল'ম কৰিম লম্ব' এডাল টানি ল'ম লম্বাডালৰ নাম হ'ল অ' এম তৰা হ'ল আৰু বাকীখিনি এতিয়া মই ওপৰত কৰি আছোঁ ত্ৰিভুজটোৰ কালি নিৰ্ণয়ৰ কাৰণে আমি কি কৰি লৈছিলোঁ লম্বটানি লৈছিলোঁ এতিয়া লম্ব টনাৰ পিছত কি হ'ল এ টু নাইণ্টি এ টু নাইণ্টি হ'ল আৰু আমি এতিয়া এ বি বাহুডালৰ দৈৰ্ঘটো নিৰ্ণয় কৰি ল'ম আৰু যিডাল লম্ব দিছে লম্বৰ দৈৰ্ঘ নিৰ্ণয় কৰিব পাৰিলে হাঁহ পিনি ভূমিপেন উন্নতি সূত্ৰটো লগাব পাৰিম অ' এ বি টিভুজৰ কালি নিৰ্ণয় কৰোঁতে এতিয়া আমি এ এম অ' বি এম অ' ত্ৰিভুজ দুটা আমি কি কৰি লওঁ সৰ্বসম কৰোঁ অ' এ ইকল টু অ' বি এইটো কি হ'ব বাৰু একে বৃত্তৰ ব্যাসাৰ্ধবোৰ সদায় সমান একে বৃত্তৰ ব্যাসাৰ্ধ কাৰণটো লিখি দিলোঁ আৰু এ টু নাইণ্টি এ টু নাইণ্টি এ এম অ' বি এম অ' প্ৰত্যেকেই সমকোণ অ' এম অ' এম ইকল টু অ' এম এইটো কি হ'ব সাধাৰণ বাহু উমৈহতীয়া বাহু এই শব্দবোৰ লিখিব পাৰি সাধাৰণ বাহু আৰু ত্ৰিভুজ দুটা সৰ্বসন্ম কি হ'ল সমকোণ অ ত্ৰিভুজ বাহু উপপাদ্য তে এ এম ইকলটো এম বি হ'ব আৰু এ কোনটোৰ লগত এইটো কোন সমান গোটেই কোনটো তোমালোকৰ জানা যে এশ বিছ ডিগ্ৰী দিয়া আছিলে দুইটা কোন সমান হোৱাৰ কাৰণে গায় প্ৰতি কিমান ডিগ্ৰী হ'ব আধা আধা ষাঠি ডিগ্ৰীকৈ হ'ব এতিয়া তোমালোকে এইটো যদি ষাঠি এইটো নব্বৈ নব্বৈয়ে ষাঠিয়ে কিমান হ'ল এশ পঞ্চাছ গতিকে এই কোনটো তোমালোকৰ ত্ৰিছ ডিগ্ৰী হ'ব এতিয়া তোমালোকে চোৱা সমগ্ৰ নিৰ্ভোজ এ এম অ লৈছোঁ আমি এ এমৰ পৰা আমি ছাইন থাৰ্টি ডিগ্ৰী উলিয়াইছোঁ বা এটোৰ পৰা উলিয়ালেও তোমালোকৰ উত্তৰ একেটাই পাবা এতিয়া মই ছাইন থাৰ্টি ডিগ্ৰী উলিয়ালোঁ ছাইন থাৰ্টি মানে কি হ'ব লম্ব বাই কৰ্ণ ও এম বাই অ' ছাইন থাৰ্টি কিমান হাফ অ' এমৰ মান তোমালোকৰ উলিয়াব লাগিব আৰু অ' এ মান বাৰ পোৱা আছে এতিয়া ব্ৰজগণত মাৰিলে টু অ' এম ইকুৱেলটো বাৰ এগুণে কিমান হ'ব বাৰ গতিকে টু অ' এম ইকুৱেল টু হ'ল টুৱেল্ভ গতিকে অ' এম ইকুৱেল টু ছিক্স এতিয়া আমি লম্বৰ জোখটো পালোঁ তাৰপিছত কচ থাৰ্টি উলিওৱা কছ থাৰ্টি মানে কি ভূমি বাই কৰ্ণ ভূমি বাই কৰ্ণ অ' এ গতিকে এ এম বাই অ' এ পাতা পালা তাৰপিছত তোমালোকে কছ থাৰ্টি ওৱান ৰুট থ্ৰী বাই টু বুলি পাইছা তালিকাখন মনত ৰাখিব লাগিব ট্ৰিকোনমিটিৰ এ এম থাকিলে অ' এ মান তোমালোকৰ আকৌ একেটাই বাৰ পাতিলা দুইয়ে বাৰক তলে তলে কাটিলা দুই এগুণে দুই দুই চেগুণ বাৰ এতিয়া এ এমৰ মান এ এমৰ লগত ওৱান পইণ্ট কৰিলে এ এম হ'ব আৰু ৰুট থ্ৰি লগত ছিক্স ছিক্স ৰুট থ্ৰী এতিয়া তোমালোকে এ এম পাই গ'লা আৰু এ এমক দুগুণ কৰিলে কি হ'ব এ বি হ'ব গতিকে ত্ৰিভুজৰ কালি উলিয়াবৰ কাৰণে এ বি জোখটো লাগিবই অ' এম ইতিমধ্যে পালা এতিয়া পিছৰখিনি মই ওপৰত কৰি আছোঁ কন কুৱেশ্যন চেভেনৰ অন্তিম পাৰ্টলৈ আমি আহিছোঁ তোমালোকে এতিয়া এ বিডালৰ মান উলিয়াব লাগে এবিডালৰ মান কি হ'ব এ এমৰ দুগুণ তোমালোকে জানা বিত্তৰ কেন্দ্ৰপাৰ্থনা লম্বই জীয়াডালক সমাধিক্ষণিত কৰে সেই মানে এইডোখৰ সমান এইডোখৰ গতিকে এ এমৰ মান পোৱা মানে এম বিৰ মান পোৱা একেটাই হ'ব গতিকে এ বি মান হ'ব টু ইন্টু ছিক্স উঠি টুৱেলভ উঠি তোমালোকে এ বিমান পালা লম্বৰ যুগ তোমালোকে উলিয়াই থোৱা আছে গতিকে ত্ৰিভুজৰ কালি ফৰ্মুলাটো হ'ব হা পিন্ধু ভূমিৰ পোৱা উন্নতি গতিকে ভূমি এতিয়া এ বি উন্নতি হ'ল অ' এম গতিকে মানখিনি পাতি দিলা এ বি মান পাতিলা অ' এমৰ মান পাতিলা উলিয়াই থৈছোঁ গতিকে কিবা ধৰক টুৱেলভ থ্ৰী থাৰ্টি ছিক্স আৰু ৰুট থ্ৰী তোমালোকৰ ওৱান পইণ্ট ছেভেণ্টি পাতি ল'বলৈ কৈছিলে নহয় সেইটো পাতিলে পূৰণ কৰি দিলা কেম্বাৰ পাবা ছিক্সটি টু পইণ্ট টু এইট চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া তোমালোকৰ হ'ল কি অনুৰূপ বিত্ত খণ্ডৰ কালি এইডোখৰৰ কালি লাগে এতিয়া এইডখৰৰ কালি আমি কেনেকৈ পাম যে আমি এইডোখৰৰ কালি পাবলৈ হ'লে আমি কি কৰিছিলোঁ এই ট্ৰিভোজটো বাদ দি দিব লাগিব কাৰণ আমি গোটেইডোখৰৰ কালি উলিয়াই থৈছোঁ গোটেইডোখৰৰ কালি কিমান পাই থৈছোঁ ওপৰত আমি উলিয়াই থৈছোঁ ওৱান ফিফটি গোটেইডখৰৰ কালি তাৰপৰা আমি ট্ৰিভোজটো বাদ দি দিম তেতিয়া এইডোখৰৰ পাম গতিকে বাকীখনৰ উলিয়াবলৈ আমাক নাই দিয়া গতিকে ওৱান ফিফটি পইণ্ট ছেভেন টু মাইনাছ ছিক্সটি টু পইণ্ট টু এইট বিয়োগ কৰাৰ পিছত তোমালোকে পাবা এইট্টি এইট পইণ্ট ফ'ৰ ফ'ৰ এইট চেণ্টিমিটাৰ স্কুৱাৰ গতিকে কুৱেশ্যনটোত যথেষ্ট কৰিবলগীয়া আছে টিকোনোমিতিৰ পৰিগো আছে গতিকে তোমালোকে অংকটো সাৱধানে চাবা আৰু প্ৰেক্টিচ কৰিবা কুৱেশ্যন এইট পঢ়ি দিছোঁ পোন্ধৰ মিটাৰ বাহুৰ এটা বাহুৰ এখন বৰ্গা ক্ষেত্ৰকাৰ ঘাঁহনি পথাৰৰ এটা চুকত এটা খুঁটিত পাঁচ মিটাৰ দীঘল ৰছীৰে এটা ঘোঁৰা বান্ধি থোৱা আছে তোমালোকৰ কাষৰ চিত্ৰ দিয়াই থোৱা আছে নাম্বাৰ ওৱান ঘোঁৰাটো য'ত চৰিব পাৰে পথাৰখনৰ সেই অংশটোৰ কালি নিৰ্ণয় কৰিব লাগে যদি ৰছীডাল পাঁচ মিটাৰ সলনি দহ মিটাৰ দীঘল হয় চৰণীয়া অঞ্চলটোৰ বৃদ্ধি নিৰ্ণয় কৰা আৰু ব্যৱহাৰ কৰিবলৈ কৈছে প্ৰায় ওৱান থ্ৰী পইণ্ট ওৱান ফ'ৰ তোমালোকে চোৱা তোমালোকে এটা এটা কথা কৈছে কি যে এইটো বৰগক্ষেত্ৰাকাৰ বৰগক্ষেত্ৰাকাৰ হোৱাৰ লগে লগে কোনবোৰ কিমান ডিগ্ৰী হ'ব নব্বৈ ডিগ্ৰী হ'ব আৰু বৰ্গক্ষেত্ৰাকাৰ চুকত ৰছী এডালৰ খুঁটি মাৰি পেলাই কি কৰিছে ঘোঁৰা এটা চৰিব দিছে যেতিয়া ঘোঁৰাডালৰ ৰছীডাল পূৰা পোন হৈ যাব সি এটা নিৰ্দিষ্ট অঞ্চললৈকে ঘাঁহ খাব পাৰিব আৰু ঘাঁহ খাব পাৰিলে এইটো কেনেকুৱা হ'ব খেতিটো তোমালোকে জানা এনেকুৱা এটা বৃত্তটো এটা চাৰিটা ভাগ কৰিলে এটা ভাগক কি বুলি কয় কোৱাডেন বা চ'ক বুলি কয় গতিকে তোমালোকে থিতামানটো ইতিমধ্যে পায়েই গ'লা আৰু ৰছীডাল এতিয়া এনেকৈ এনেকৈ আছে যেতিয়া সি ৰছীডালে সি টানি পেলাই ঘাঁহ খাবলৈ যে ৰছীডাল পোন হৈ যাব সেইটো তোমালোকৰ কি হ'ব ব্যাসাধ হ'ব গতিকে ঘোঁৰাটোৱে চৰিব পৰা অংশৰ কালি কিমান হ'ব এইটো এটা চ'ক গতিকে তোমালোকে এনেকৈ গম পাইছা এনেকুৱা এইটো এনেকুৱা এটা অংশ সি ঘাঁহ খাব পাৰিব গতিকে এইটো গতিকে এইটো আমি কিহৰ ফৰ্মুলা লগাব লাগিব বৃত্তকলাৰ কালি ফৰ্মুলা লগাব লাগিব এতিয়া বৃত্তকলাৰ কালি ফৰ্মুলা তোমাৰ কি আছিলে থিটা পাই থ্ৰী ছিক্সটি পায়াৰ স্কুৱেৰে মান বঢ়াই দিলা থিটা ঠাইত নাইণ্টি আৰু পাই ঠাইত থ্ৰী পইণ্ট ওৱান ফ'ৰ আৰু ৰেডিয়াছ ব্যাসাৰ্ধ ফাইভ বঢ়ালা গতিকে নব্বৈ তিনিশ ষাঠি চাৰি পাৰে যাব তলত চাৰি থাকিলে ওপৰত থ্ৰী পইণ্ট ওৱান ফ'ৰ আৰু ফাইভ স্কুৱেৰ মানুহ টুৱেণ্টি ফাইভ পূৰণ কৰি দিলা ছেভেণ্টি এইট পইণ্ট ফাইভ হ'ব আৰু ফ'ৰে ডিভাইড কৰিলে পাব ওৱান নাইন পইণ্ট ছিক্স টু ফাইভ মিটাৰ স্কুৱেৰে ইয়াৰে পিছৰ অংশটো মই কৰি দিছোঁ কৈছ ইয়াৰে আঁঠৰ দুইটো আঁঠৰ এতিয়া আমি দুইটো কৰিছোঁ তোমালোকৰ আগত ব্যাসাৰ্ধ কিমান আছিলে আগত তোমালোকৰ ব্যাসাৰ্ধ দিছিলে ধৰা পাঁচ দিছিলে পাঁচ দিওঁতে ধৰা এইখিনি অঞ্চলৰ ঘাঁহ খাব পাৰিছিলে এতিয়া ব্যাসাৰ্ধ বহাই তেতিয়া বেছি এটা অঞ্চলৰ তোমালোকৰ কি কৰিব পাৰিব ঘোঁৰাটোৱে চৰি পেলাই ঘাঁহ খাব পাৰিব এতিয়া ঘোঁৰাটোৱে চৰিব পৰা অংশ কালি একেটাই তোমালোকৰ থিতামান সলনি হোৱা নাই মানে কোনটো একেটাই থাকিব বৰগৰ কোনে থাকিব ৰছীডাল দীঘল কৰি দিছে কেৱল ব্যাসাৰ্ধ দীঘল হ'ব দহ হ'ল তেতিয়া মানখিনি আকৌ একেদৰে তোমালোকে যথা স্থানত পাতি দিবা পাঁমান পাতিলা আঢ়ৈমান পাতিলা আৰু নব্বৈ তিনিশ ষাঠি কাটিলে কেইবাৰ যাব চাৰিবাৰ যাব শূন্য শূন্য ন চাৰিশ ছয়ত্ৰিছ আৰু থ্ৰী পইণ্ট ওৱান ফ'ৰ এইপিনে টেন স্কুৱেৰ মানে হাণ্ড্ৰেড থ্ৰী পইণ্ট ওৱান ফ'ৰ লগত হাণ্ড্ৰেড পূৰণ কৰিলে কি হ'ল ইয়াৰ থ্ৰী পইণ্ট ওৱান ফ'ৰ দশমিকটো উঠি যাব গোটেই তিনিশ চৈধ্য বাই ফ'ৰ থ্ৰী হাণ্ড্ৰেড ফ'ৰ্টিন বাই ফ'ৰ ডিভাইড কৰিলে কিমান হ'ব হৰ্ণ কৰিলে ছেভেণ্টি এইট পইণ্ট ফাইভ মিটাৰ স্কুৱেৰ পাবা এতিয়া আগতে তুমি কিমান পাইছিলা আগতে পাইছিলা নাইণ্টিন পইণ্ট ছিক্স টু ফাইভ যেতিয়া ব্যাসাৰ্ধ তোমাৰ পাঁচ আছিলে গতিকে বাঢ়ি গ'ল এই অংশটো তোমাৰ কালি কি হ'ব গতিকে চৰণীয়া অঞ্চল বৃদ্ধি ছেভেণ্টি এইট পইণ্ট ফাইভ মাইনাছ নাইনটিন পইণ্ট ছিক্স টু ফাইভ বিকোৱাৰ পিছত কি পালোগৈ ফিফ্টি এইট পইণ্ট ছিক্স টু ফাইভ মিটাৰ স্কুৱেৰ গতিকে তোমালোকৰ অংকটোৰ সমাধান সম্পূৰ্ণ হ'ল এতিয়া কুৱেশ্যন নম্বৰ নাইনতে যাওঁ কুৱেশ্যন নম্বৰ নাইন পঢ়ি দিছোঁ থাৰ্টি ফাইভ মিলিমিটাৰ ব্যাসযুক্ত এটা বৃত্তৰ আকাৰৰ এটা ব্ৰুছ পিন ৰূপৰ তাঁৰ তৈয়াৰ কৰা হৈছে আকৌ তাঁৰডাল ফাইভডাল ব্যাস হোৱাকৈ ব্যৱহাৰ কৰা হৈছে চিত্ৰ তোমালোকৰ কাষত দিছে দেখুৱাৰ দৰে এটা ব্যাসবোৰে বৃত্তটোৰ সমানে দহটা ভাগত বৃত্তকলাত ভাগ কৰিছে এতিয়া নাম্বাৰ ওৱানত কৈছে যে প্ৰয়োজন হোৱা ৰূপৰ তাঁৰৰ মুঠ দৈৰ্ঘ নিৰ্ণয় কৰা আৰু ব্ৰুচপিনটোৰ প্ৰতিটো বৃত্তকলাৰ কালি নিৰ্ণয় কৰিবলৈ কৈছে এতিয়া তোমালোকৰ এটা কথা প্ৰথম প্ৰশ্নটো আমি হাতত লওঁ প্ৰয়োজনীয় ৰূপৰ তাঁৰৰ মুঠ দৈৰ্ঘ তাৰমানে এইবোৰ তাঁৰে বনাইছে গতিকে এই গোটেই তাঁৰডালৰ দিশ বা আমি এইটো পৰিধি বুলি কওঁ গতিকে পৰিধি উলিয়াবলৈ হ'লে ফৰ্মুলাটো কি লাগিব আমাৰ টু এছপায়াৰ ব্যাসটো তোমালোকৰ থাৰ্টি ফাইভ মিলিমিটাৰ দিয়া আছে ব্যাস আধাৰ কি ক'ব লাগিব ব্যাসৰ আধাৰ থাৰ্টি ফাইভক টুৰে হৰণ কৰি ল'ব লাগিব ইমান মিলিমিটাৰ এতিয়া ব্ৰুচপিনৰ এই পৰিধিডালৰ পৰিধিডাল আমি উলিয়াই লওঁ টু এছপায়াৰ টু প্ৰায় সাতভাগৰ বাইছ কাৰণ ইয়াত প্ৰায় মানটো নিৰ্দেশনা দিয়া নাই সাতভাগৰ বাইছেই পাতিব লাগিব আৰু অমানটো তোমালোক হ'ল দুভাগৰ পঁয়ত্ৰিশে পাতিলোঁ পাতি দুই দুই কাটিলোঁ সাতেৰে পঁয়ত্ৰিছৰ পাঁচভাগ হ'ল বাইছ আৰু পাঁচ কোনকৈ এশ দহ মিলিমিটাৰ পালোঁ গতিকে ঘূৰণীয়াডালৰ আমি জোখ পালোঁ এনেকুৱা বিয়াস কেইডাল আছে ব্যাস তোমালোকৰ তেনেকুৱা পাঁচডাল আছে এডাল এডালৰ জোখ কিমান তোমালোকে দেখিছা এডালৰ জোখ পঁয়ত্ৰিছ দুডালৰ পঁয়ত্ৰিছ পঁয়ত্ৰিছ সত্তৰ তিনি পঁয়ত্ৰিছ এশ পাঁচ এনেকৈ গৈ পেলাই পাঁচডাল এডাল বিয়াসৰ দি পঁয়ত্ৰিছ মিলিমিটাৰ পাঁচডালৰ জোখ কিবা পঁয়ত্ৰিছ পূৰণ পাঁচ এশ পঁয়সত্তৰ গতিকে পাঁচডাল ব্যাস লগ লাগি এশ পঁয়সত্তৰ মিলিমিটাৰ আৰু ঘূৰণীয়া এইটো যিটো বক্ৰটোৰ মানে পৰিধিৰ জোখ পালোঁ এশ দহ দুয়োটা লগ লগালে তাৰডালৰ মূৰ দৈৰ্ঘ্য হ'ব দুশ পঁচাশী মিলিমিটাৰ এতিয়া আমাৰ নৰে দুটা আছে নহয় এতিয়া আমি দুই নম্বৰ অংকটো কৰোঁ কুৱেশ্যন নাই ন আমি দ্বিতীয় অংশটো লৈছোঁ ব্ৰুজ পিণ্টটোৰ প্ৰতিটো বৃত্ত কলাৰ কালি নিৰ্ণয় কৰিব লাগে গতিকে ব্ৰুজ পিণ্টটোৰ তোমালোকৰ চোৱা এইটো কেইটা অংশত ভাগ কৰিছিলে তোমালোকক কৈয়ে দিছে প্ৰশ্নটো যে পাঁচডাল আছিলে দহটা অংশত ভাগ কৰিছে এতিয়া দহটা অংশত ভাগ কৰিলে ইয়াৰ কেন্দ্ৰস্থ কোনটো কিমান হ'ব আমি জানো যে বৃত্তৰ কেন্দ্ৰত কিমান থাকে তিনিশ ষাঠি থাকে গতিকে দহেৰে হন কৰিলে আমি এটা ভাগ পাম গতিকে এটা ভাগত কিমান কৰিলে ছয়ত্ৰিছ ডিগ্ৰী আৰু আৰমান তোমালোকক ব্যাসাৰ্ধ দিয়াই আছে গতিকে ব্ৰুছ প্ৰিণ্টটো প্ৰত্যেক বৃত্ত কলাৰ কালি গতিকে এনেকুৱা এটা অংশৰ কালি কিমান হ'ব সেইটোকে আমি উলিয়াইছোঁ দহটা থাকিলে দহেৰে পোন কৰি দিব লাগিব কিন্তু আমাৰ এটা অংশৰ কালি উলিয়াবলৈ কৈছে গতিকে এইটো আমি এটা অংশ কালি কেনেকৈ উলিয়াম থিটা বাই থ্ৰী ছিক্সটি পায় আৰ এতিয়া বৃত্তকলাৰ কালি সূত্ৰ তোমালোকৰ লাগি গ'ল থাৰ্টি ছিক্স বাই থ্ৰী ছিক্সটি এইটো থাৰ্টি ছিক্স হ'ল থিটামান তোমালোকে বঢ়াই দিছা থাৰ্টি ছিক্স থাৰ্টি ছিক্স কাটি ল' এবাৰ গ'ল গতিকে দহবাৰ পালা সাতভাগৰ বাইছ আৰু আৰমান হ'ল থাৰ্টি ফাইভ বাই টু আৰু থাৰ্টি ফাইভ বাই টুটো আমি দুবাৰ পাতিছোঁ স্কুৱাৰ আছে নহয় তাৰপিছত তোমালোকে এইপিনে ওৱান বাই টেন পালা টুৱেণ্টি টু বাই ছেভেন থাৰ্টি ফাইভ বাই টু থাৰ্টি ফাইভটো এটা কটাট কৰিলা পাঁচৰে দহ কাটিলে দুবাৰ পাঁচেৰে পঁয়ত্ৰিছৰ সাত বাৰ যাব আকৌ এই সাতৰ লগত এই সাত কাটি দিলা দুই এইটো বাৰ কাটিলা দুই ঘাং বাইছ কি কি থাকিলে ইলেভেন আৰু থাৰ্টি ফাইভ পূৰণ কৰিলে পাবা থ্ৰী এইট্টি ফাইভ আৰু তলত কি থাকিলে ফ'ৰ গতিকে ইচ্ছা কৰিলে তোমালোকে দহ চাৰিয়ে হনকৈ দশমিকত উলিয়াব পাৰা গতিকে মই তোমালোকৰ উত্তৰত এনেকৈয়ে ৰাখিছে গতিকে তোমালোকৰ প্ৰশ্ন লাইনৰ সমাধান সম্পূৰ্ণ হ'ল গতিকে আমি পিছৰ ভিডিঅ' কুৱেশ্যনখিনিৰ কাৰণে তৈয়াৰ কৰি আছোঁ